প্ৰাক্তন উপ আৰক্ষী প্ৰধান তথা কংগ্ৰেছ নেতা কৃষ্ণকান্ত শৰ্মাই স্বচ্ছতাৰ ক্ষেত্ৰত গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ। কে কে শৰ্মাই হোজাই বজাৰৰ বিভিন্ন ঠাইসমূহত ঘূৰি ডাষ্টবিন বিতৰণ কৰা পৰিলক্ষিত হয়। উপস্থিত স্থানীয় সাংবাদিকসকলৰ লগত হোৱা সাক্ষাৎকাৰত হোজাই পুৰণা বজাৰ আৰু নতুন বজাৰৰ বিভিন্ন স্থানত প্ৰায় 100টা ডাষ্টবিন বিতৰণ কৰা হ'ব বুলি মন্তব্য আগবঢ়ায়। পাৰিপাৰ্শ্বিক যিটো ব্যৱস্থা আছে সেইটো পৰিষ্কাৰ পৰিচ্ছন্নতা যাতে অৱলম্বন কৰে সকলোৱে, আৰু যধে মধে পেলনীয়া বস্তুবিলাক পেলায়, সেইকাৰণে আমাৰ প্ৰদূষণ বেছি হয়। সেইকাৰণে ৰাইজৰ সজাগতাৰ কাৰণে মই আজিৰ পৰা এই ছুপাৰ মাৰ্কেট, যিটো মিউনিচিপালিটি মাৰ্কেট আছে বুজাই, ইয়াৰ পৰা প্ৰথম পদক্ষেপ হিচাপে মই ডাষ্টবিনবিলাক স্থাপন কৰি গৈছোঁ। প্ৰায় 100টা ডাষ্টবিন মই আজিয়েই ইনষ্টল কৰিছোঁ। আমাৰ ব্যক্তি আছে, বন্ধুসকল আছে, তেখেতসকলৰ জ্ঞাতাৰ্থে আৰু ধৰক যিবিলাক মানুহে ইয়াতে চলা ফিৰা কৰে তেওঁলোকৰ কাৰণে যধে মধে যিবিলাক মানে পেলনীয়া বস্তুবিলাক, কাগজ পত্ৰ বা লেতেৰা বস্তুবিলাক তেওঁলোকে জাবৰ জোঁথৰ য'ত পেলায়, সেইবিলাকৰ কাৰণে মই এটা মানুহবিলাকৰ এটা সজাগতা। কংগ্ৰেছ দলৰ হোজাইৰ পৰা টিকট প্ৰত্যাশী শ্ৰী শৰ্মা বিগত কেইমাহমানৰ পৰা হোজাইৰ বিভিন্ন ঠাইত জনসাধাৰণৰ লগত সমাজ সেৱা কৰা পৰিলক্ষিত হৈছে। সেয়া সময়তহে গম পোৱা যাব ভাগ্যত ৰাজতিলক আছে নে নাই। হোজাইৰ পৰা অৰুণ বৰাৰ প্ৰতিবেদন, জন নিউজ।